নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আছামিজ বয় ইউটিউব চেনেললৈ। আজি আপোনালোকক ক'বলৈ লৈছোঁ কিদৰে হোৱাটছআপৰ ষ্টেটাছবোৰ আপোনালোকৰ গেলাৰীত ছেভ কৰিব কোনো এপ্লিকেশ্যন ইনষ্টল নকৰাকৈ। মই প্ৰথমে আপোনালোকৰ মোৰ হোৱাটছআপৰ এটা ষ্টেটাছ দেখুৱাই লৈছোঁ। তাৰপিছত আমি কেনেকৈ ছেভ কৰে সেইটো আমি জানিম। এই ষ্টেটাছটো ছেভ কৰিবলৈ আপোনালোকে যাব লাগিব আপোনালোকৰ মাই ফাইললৈ। মাই ফাইলটো আপুনি ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে আহিব এইবাৰ ডিভাইচ ষ্ট'ৰত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে হোৱাটছআপ ফাইললৈ যাব, তাত মিডিয়া অপশ্যন মিডিয়াত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে ওপৰত দেখিবলৈ মোৰ বুলি তাত ক্লিক কৰি দিব। তাত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে হিডেন ফাইল বুলি এটা অপশ্যন দেখিব, তাত ক্লিক কৰি দিব। তাৰপিছত ওপৰত ষ্টেটাছ দেখা পাইছে, তাত ক্লিক কৰি দিয়াৰ পিছত ষ্টেটাছবোৰ আহি যাব। এইটো মই গেলাৰীত ছেভ কৰিম। ছেভ কৰিবলৈ মই প্ৰেছ কৰি দিছোঁ। তাৰপিছত মই ইয়াক ছিলেক্ট কৰিলোঁ। তাৰপিছত মোৰ অপশ্যনটো ক্লিক কৰি দিলোঁ। তাৰপিছত কপি কৰিম। কপি কৰি মই ডিভাইচটোৰ ইয়াত পেষ্ট ইয়াত ক্লিক কৰি দিম। এতিয়া ভিডিঅ'টো গেলাৰীত ছেভ হৈ গ'ল। আগৰ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে এটা লাইক কৰি দিব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।